ধন্যবাদ। এবার আমি সংবর্ধনা জানাব খুঁজেছো, ধন্যবাদ। পোহৰ নাট্য গোষ্ঠীৰ সপ্তম বাৰ্ষিক প্ৰতিষ্ঠা দিব, আমি তাতে দুখন নাট মঞ্চন কৰিম। এখন শিশুনাট, শিশুনাটখন হৈছে ধনঞ্জয় বৰদলৈদেৱৰ বুঢ়ী আইতা দে, আৰু সেইখন পৰিচালনা কৰিছে ধনঞ্জয় বৰদলৈদেৱে। আৰু আন এখন আমি গোটেই পোহৰ নাট্য গোষ্ঠীৰ কৰ্মকৰ্তাসকলৰ দ্বাৰা নিবেদন কৰিম, সেইখন হৈছে নাটক হাৰমাল, নাট্যকাৰ দীপ শৰ্মা, আৰু সেইখন ধুনীয়াকৈ পৰিচালক কৰিছে আমাৰ পৰিচালক সুৰজ কুমাৰ বৰাই। যিহেতু নাটকৰ পৰিব, নাটকে এটা সৃষ্টি কৰে, ষোল্লশকল মানে চৌষষ্ঠি কলাৰ ভিতৰত শ্ৰেষ্ঠতম কলা হ'ল নাট্যকলা। নাট্যকলা যিহেতু শ্ৰেষ্ঠতম, এই ক্ষেত্ৰত আপুনি কি ক'ব? নাই, এতিয়া সেইটো বুজাব গ'লে মই নিজে নাট্য চৰ্চা কৰোঁ বুলি মই নিজে বুজিছোঁ, সেইটো বেলেগক মই বুজাব নোৱাৰিম যে সেইটো কলাৰ পৰা কিমানখিনি মানে ভাল মানে ফলাফল পোৱা যায়, ধৰি লওক যোনটো ভাল লাগে, মানে মনৰ শান্তি এটা পোৱা যায়, সেইটো বেলেগক ক'ব নোৱাৰিম। মই বেলেগকো কওঁ, আমাৰ পোহৰ নাট্য গোষ্ঠীৰ উদ্দেশ্য এটাই, যাতে আমি শিশুনাটখন মঞ্চৰূপায়ন কৰোঁ, যাতে সৰুখিনিয়ে কিবা এটা শিকক আৰু এই নাট্য চৰ্চাটো অব্যাহত কৰি ৰাখক। নতুন প্ৰজন্ম অভিনেতা হিচাপে আপোনাৰ বহুতখিনি কৰণীয় আছে, যিহেতু নতুন প্ৰজন্ম বহুখিনি বহু ক্ষেত্ৰত উশৃংখলতা দেখা যায়, হয়, এই ক্ষেত্ৰত আপুনি কি ক'ব? দেখিছোঁ বহুতখিনি উশৃংখলতা দেখা যায়, কি ক'ম, আজিকালি পৰিৱেশটো এনেকুৱা হৈ গৈছে, আৰু সেইটোৰ পৰা অলপ কি বুলি ক'ম আৰু মোবাইলৰ পৰা ব্যস্ত হয়, মানে গমটো পাইছে সকলো নিচা চিচাৰ লগতে বেছিকৈ জড়িত হ'ব লৈছে, গতিকে সেইবিলাকৰ পৰা আঁতৰি পেলাই সকলো যাতে এই নাট্য চৰ্চাৰ লগত, সকলো নহয় যাৰ যাৰ মানে নাট্য চৰ্চা কৰিবলৈ আগ্ৰহ আছে, আহক নাট্য চৰ্চা কৰক, তেতিয়া তেওঁলোকে নিজে ভাল এটা হেৰি পাব। পোহৰ নাট্যগোষ্ঠী 2018 চনত আমাৰ সেনচোৱাৰ বেবেজীয়া অঞ্চলৰ পৰা আমি কেইজনমান যুৱকৰ এক একক প্ৰচেষ্টাত আমি গঢ়ি লৈ উঠিছিলোঁ। আচলতে নাটক ভাল পাইছিলোঁ কাৰণে আমি এই অনুষ্ঠানটো গঢ় লৈ উঠিছিলোঁ। তাৰপৰা আমি 3 বছৰ ধৰি তেতিয়া কলেজত পঢ়ি আছিলোঁ, তেখন নাটক আমি মঞ্চায়ন কৰিছিলোঁ। তাৰপিছত লাহে লাহে কোভিড আহিলে, কোভিডৰ পিছত আকৌ আমি যোৱা 2 বছৰ ধৰি আকৌ এই অনুষ্ঠানটো মানে আকৌ আমি এই অঞ্চলটোত আকৌ যাতে নাটকৰ মাজেৰে সকলো যুৱক যুৱতীক আগুৱাই আনিবলৈ মনত আশা দিয়ে, তাক লৈ আমি সেই আশাৰে এই অনুষ্ঠানটো আৰম্ভ কৰিছিলোঁ। গতিকে আজি সপ্তম বাৰ্ষিকী হিচাপে আমাৰ দুদিনীয়া অনুষ্ঠান আমি এইবাৰ আয়োজন কৰিছোঁ। প্ৰথম দিনাখন ৰংগমঞ্চ, নগাঁও ৰংগমঞ্চৰ সহযোগত প্ৰথম দিনাখন আজি নাটক মঞ্চায়িত কৰা হৈছে, দুখন নাটক তেওঁলোকে মঞ্চায়িত কৰিব, আৰু আমি পোহৰ নাট্যগোষ্ঠী হিচাপে 29 তাৰিখে আমি দুখন নাটক মঞ্চায়িত কৰিম, এখন শিশু নাটক আৰু দুখন আমি এখন গোটেই পোহৰ নাট্যগোষ্ঠীৰ সদস্যসকলৰ দ্বাৰা অভিনীত হাৰমাল নাটকখন আমি মঞ্চায়িত কৰিম। শিশুসকলক লৈ তোমালোকে কমলাও উপস্থাপন কৰিছে, কিমানজন মানে শিশুৱে অভিযান কৰিছে? কৰ্মশালাত আমাৰ টোটেল 25 জন শিশু ভাগ লৈছে। এই কৰ্মশালা যোৱাই আমি জুলাই মাহত সকলো তেওঁলোকক ব্যস্ত ৰাখি তেওঁলোকৰ কৰ্মশালা আমি আগুৱাই লৈ গ'লোঁ। এতিয়া তেওঁলোকৰ এই কাইলৈ শিশু নাটক বুঢ়ী আইতা নাটকখন তেওঁলোকে উপস্থাপন কৰিব এই মঞ্চত। ধন্যবাদ।